সমস্ত মোৰ চকুৰ আগতে বৰ্ড জ্বলি গৈছে, এখন বৰ্ড দুই তিনিবাৰকে জ্বলিছে, কোনো কানেকশ্যন নাই, ইনভাৰ্টাৰ কানেকশ্যন নাই, ইনভাৰ্টাৰ বেটেৰী পৰ্যন্ত বাহিৰত আছে, আৰু এই অঞ্চলটোত ইলেক্ট্ৰিচিটি বৰ্ডৰ মানুহ আপোনালোকে দেখিছে চাগে বাহিৰত বহি আছে, গোটেই অঞ্চলটো কানেকশ্যন কাটি থোৱা আছে। হয়তো মানুহে ভাবিব পাৰে যে কিবা এটা হয়তো চৰ্চাকেটে যে মিছা, এইটো কিন্তু মিছা নহ'ব, অদ্ভুত কথা মোৰ জীৱনত প্ৰথম দেখিছোঁ মই। লাগিছে, মই জীৱনত বিশ্বাস কৰা নাছিলো এইটো বস্তু, কিন্তু আজি মোৰ লাগিছে এইটো কিবা এটা আছে, কিবা এটা মানে শক্তি এটা আছে, কিন্তু মানে পাৰে। মই সেইকাৰণে অথনিয়ে কৈছো কাগজ পত্ৰ চব উলিয়াই থব লাগে, এইবিলাক মানে এইবিলাক নাটক বুলি হয়, কিন্তু একদম মানে এইটো আমি নিজ চকুৰে দেখিছো, মই বিশ্বাস নকৰা মানুহে আজি বিশ্বাস কৰিছিলো। চব জ্বলিছে, আমাৰ মানুহ নাথাকিলে জানে, যদি আমি গোটেই মানুহখিনি বাহিৰত থাকো কোনোবা এখন বৰ্ড জ্বলিছে। বোর্ড আছে নাকি? বোর্ড আছে নাকি? একো নাই, কি মোৰ মতে বৰ্ষণ যদি যি কিতাপ পাব লাগিব ফেনৰ পাৰিম, যদি মানে ফেনৰ এতিয়া কেপাচিটৰ আমাৰ ৰেচিডেণ্ট থাকিলে হয়তো কিবা মই সেইকাৰণে আঁচনিয়ে কৈছো কাগজ পত্ৰ চব উলিয়াই থব লাগে, দৰকাৰী কাগজ পত্ৰ উলিয়াবলৈ মই কেতিয়াবাই কলো, একদম একো কাগজ পত্ৰ দৰকাৰী। কানেকশ্যন চব কাটি থোৱা আছে সমস্ত, মোৰ চকুৰ আগতে বৰ্ড জ্বলি গৈছে, এখন বৰ্ড দুই তিনিবাৰকে জ্বলিছে, আৰু কোনো কানেকশ্যন নাই, ইনভাৰ্টাৰ কানেকশ্যন নাই, ইনভাৰ্টাৰ বেটেৰী পৰ্যন্ত বাহিৰত আছে, আৰু এই অঞ্চলটোত ইলেক্ট্ৰিচিটি বৰ্ডৰ মানুহ আপোনালোকে দেখিছে চাগে বাহিৰত বহি আছে, গোটেই অঞ্চলটো কানেকশ্যন কাটি থোৱা আছে, হয়তো মানুহে ভাবিব পাৰে যে কিবা এটা হয়তো চৰ্চাকেটে যে মিছা, এইটো কিন্তু মিছা নহ'ব, অদ্ভুত কথা মোৰ জীৱনত প্ৰথম দেখিছোঁ মই। চব জ্বলিছে, আমাৰ মানুহ নাথাকিলে জানে, যদি আমি গোটেই মানুহখিনি বাহিৰত থাকো কোনোবা এখন বৰ্ড জ্বলিছে, এইটোতো এতিয়া আলোলি কিবা এটা ভাবিব যে লেও, এইটো কিবা এটা মানে যিটো যিটো আমি ভাবিব নোৱাৰো বিজ্ঞানৰ ওপৰত বস্তু এটা, সেইটোৱে কাৰণে কৈছো যে এইটো বিজ্ঞানৰ ওপৰত এটা বস্তু, এইটো ভাবিব নোৱাৰা কথা এটা, এইটো কোনো কাৰণে বোলে হয় বোলে কিবা ইনভাৰ্টাৰ কানেকশ্যনৰ কিবা হৈছে তেতিয়াও নহয়, চব বস্তু কাটি থোৱাৰ পিছত আৰু বৰ্ডখন জ্বলে এটা নিৰ্দিষ্ট ষ্টাইলত জ্বলে, বাহিৰৰ পৰা জ্বলে, আৰু বৰ্ডখন আপোনালোকে চাওক, বৰ্ডখন বাহিৰত জ্বলিছে, ওৱাৰ এডালো পোৰা নাইকিয়া, বাহিৰৰ পৰা জ্বলিছে, কোনোবাই যেন জুই চোৰা মাৰি পেলাই জ্বলাই দিছে, হ'ব পাৰে হ'ব পাৰে, তেনেকুৱা লাগিছে, মই জীৱনত বিশ্বাস কৰা নাছিলো এইটো বস্তু, কিন্তু আজি মোৰ লাগিছে এইটো কিবা এটা আছে, কিবা এটা মানে শক্তি এটা আছে, কিন্তু মানে পাৰে, এইটো ভয় আছে, আজি তিনিদিনৰ পৰা এই দুপৰ দিনৰ পৰা মানুহ শোৱা নাই, ৰাতি সাংঘাতিক ধৰণৰ এটা ভয়,
আৰু এইটো কি উপায় হ'ব নাজানো। আৰু দুই এজন মানুহক আমি কথা পাতিছো এইটো লাইনত, যিটো লাইনত মানে কয় যে বিৰা মেলিছে নেকি, এইটো শব্দটো আচলতে মই ক'বলৈ মই আচলতে নিজে বিশ্বাস নকৰোঁ, কিন্তু তথাপিতো এজন মানে চিনাকি আছে তেখেতক মাতিছো কি হয়, কাৰণ বস্তুটো জ্বলাটোতো বন্ধ কৰিবলৈ মানুহ কেনেকে থাকিব। থানাত দিয়া হৈছে আৰু থানাত আপোনাৰ মানুহে কৈছে যে আমি ৰিস্ক ল'ম, আৰু ফায়াৰ ব্ৰিগেডৰ কথা কৈছো যে এখন এখন ৰাখি থোৱাই ভাল হ'ব নেকি মোৰ মতে, তাৰমানে পাণৰ শংখ হৈছে এই চুবুৰীটোৰ মানুহখিনি চবৰে পাণৰ শংখ হৈছে, গতিকে এইটো কি ব্যৱস্থা হয় বুজিব পৰা নাই তাৰমানে। মই ফোন কৰি আছিলো, ফোন কৰি থাকিছো আলমাৰিটোৰ ওপৰত একোৱে নাই, কাৰেণ্টৰ কোনো কানেকশ্যনে নাই, কোনো কানেকশ্যন নোহোৱাকে তাতে যি কাগজ পত্ৰ অন্য খেলনা বস্তু যি আছে চব উঠাই দিয়ে বুলি কৈছে। আচৰিত কথা, আচলতে মানুহে কিন্তু বিশ্বাস নিউজত আমি দেখি বিশ্বাস নকৰো মানে, কিন্তু এইবিলাক মানে এইবিলাক নাটক বুলি ভাবো, কিন্তু একদম মানে এইটো আমি নিজ চকুৰে দেখিছো, মই বিশ্বাস নকৰা মানুহে আজি বিশ্বাস কৰিছিলো। অলৌকিক হিচাপে কাৰেণ্টৰ কোনো কানেকশ্যন নাই, কোনো কানেকশ্যন নাই, গোটেই ঘৰ প্ৰতিটো কাপবোৰ্ডৰ ভিতৰত বস্তু ধুনীয়া বস্তু জ্বলিছে, পিছতে কাগজ জ্বলি গৈছে নিজে নিজে, কাপবোৰ্ডৰ ভিতৰত বস্তু নিজে জ্বলি গৈছে, কোনো কথা নাই মানে এইটো ভাবিব নোৱাৰা কথা। এতিয়া সমস্যাটো সমাধান কি হ'ব সেইটো নাজানো তাৰমানে, সেইটোৱে ডাঙৰ কথা হৈছে, কাৰণ মানুহখিনি এতিয়া কেনেকে থাকিব মানে ইয়াত, ইয়াতোটো বন্ধ কৰিব লাগিব কিবা এটা।